বন্ধুসকল, আমি সকলোৱে নিশ্চয় এইটো জানো যে নাছায়ে এখন ৰোভাৰ মার্স অর্থাৎ মঙ্গল গ্রহলৈ পঠিয়াইছিল আৰু সেইখন মঙ্গল গ্রহত বৰ্তমান লেণ্ডো কৰিছে। আৰু সেই ৰোভাৰখন কিয় মার্সলৈ পঠিওৱা হৈছে, ই মঙ্গল গ্রহ পাওঁতে কিমান দিন লাগিল, এইবোৰ বিষয়ে এই ভিডিঅটোত ভালকৈ কথা পাতিম। গতিকে ভিডিঅটো সম্পূৰ্ণকৈ চাব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনে ভিডিঅটোৰ তলত থকা সাবস্ক্রাইব বটনটোত ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ অসমীয়াত সকলোতকৈ আগত পায়। পোনপ্ৰথমে আপোনালোকক কওঁ যে ৰোভাৰ হৈছে এনেকুৱা এখন বাহন যিখন বেলেগ গ্ৰহৰ মাটিত চলিব পৰাকৈ তৈয়াৰ কৰা হয়। আৰু বৰ্তমান নাছায়ে মংগল গ্ৰহত পঠিওৱা ৰোভাৰখনৰ নাম হৈছে পাৰ্চিভিয়েন্স ৰোভাৰ। আৰু এই ৰোভাৰখন ফাৰ্ষ্ট ৰোভাৰ নহয় যিখন মংগল গ্ৰহত লেণ্ড কৰিছে। ইয়াৰ আগতো নাছা আন চাৰিখন ৰোভাৰ মংগল গ্ৰহত লেণ্ড কৰিছিল আৰু সেই চাৰিখনৰ নামবোৰ হৈছে সজনা, স্পিৰিট, অপৰচুনিটি, কিউৰিয়সিটি আৰু পাৰ্চিভিয়েন্স ৰোভাৰক মিলাই নাছাৰ টোটেল পাঁচখন ৰোভাৰ বৰ্তমানলৈকে মাৰ্চত লেণ্ড কৰোৱা হৈছে। চ' এতিয়া জানো আহক বৰ্তমান নাছায়ে পঠিওৱা পাৰ্চিভিয়েন্স ৰোভাৰৰ বিষয়ে। পাৰ্চিভিয়েন্স ৰোভাৰৰ আন এটা নাম হৈছে পাৰ্চি আৰু নাছায়ে এই মিছনটোক মাৰ্চ 2020 নাম দিছে। এই ৰোভাৰখন 30 জুলাই 2020 চনত লঞ্চ কৰা হৈছিল আৰু এইখন মাৰ্চত লেণ্ডিং কৰিছিল 18 ফেব্ৰুৱাৰী 2021 তাৰিখে। প্ৰায় 7 মাহ সময়ৰ অন্তত এই ৰোভাৰখনে মাৰ্চত লেণ্ড কৰিছিল। এই ৰোভাৰখনত 19টা কেমেৰা আৰু 2টা মাইক্ৰফোন ফিট কৰা আছে, যাৰ দ্বাৰা মাৰ্চৰ ফটো আৰু শব্দ পৃথিৱীৰ মানুহে জানিব পাৰে। আৰু বৰ্তমান এই ৰোভাৰখনে মাৰ্চৰ কেইখনমান ফটো চেণ্ড কৰিছে আৰু সেইকেইখন বৰ্তমান আপুনি স্ক্ৰীণত দেখা পাইছে। বন্ধুসকল, এই পাৰ্চিভিয়েন্স ৰোভাৰখনক কিয় মংগল গ্ৰহলৈ পঠিওৱা হৈছে, অৰ্থাৎ এইখন মংগল গ্ৰহলৈ পঠিওৱাৰ মূল মন্ত্ৰ কি আপুনি জানেনে বাৰু? ইয়াৰ মূল মন্ত্ৰ হৈছে যে মংগল গ্ৰহৰ ছাৰ্ফেচ অৰ্থাৎ মংগল গ্ৰহৰ ভূমি আৰু তাৰ এটমস্ফিয়াৰৰ ওপৰত অধ্যয়ন কৰা আৰু প্ৰাচীন জীৱনৰ বিষয়ে গৱেষণা কৰা, অৰ্থাৎ তাত থকা মাটি আৰু শিলবোৰ এই ৰোভাৰখনে নিজেই গৱেষণা কৰিব আৰু সেইবোৰ পৃথিৱীলৈ পঠিয়াব আৰু এই প্ৰক্ৰিয়াটো প্ৰায় 2 বছৰ পৰ্যন্ত চলিয়ে থাকিব। নাছাৰ পাৰ্চিভিয়েন্স ৰোভাৰে মংগল গ্ৰহৰ যোনটো স্থানত লেণ্ড কৰিছিল সেই ঠাইডোখৰক কি কয় আপুনি জানেনে বাৰু? সেই ঠাইডোখৰক কোৱা হৈছে জেজিৰ' ক্ৰাটাৰ। পাৰ্চিভিয়েন্স ৰোভাৰৰ ভিতৰত এখন মিনি এনেকুৱা ধৰণৰ হেলিকপ্টাৰো নিয়া হৈছে, যিখন হেলিকপ্টাৰৰ দ্বাৰা এইটো টেষ্ট কৰা হ'ব যে মাৰ্চ অৰ্থাৎ মংগল গ্ৰহৰ এটমস্ফিয়াৰত ভৱিষ্যতে হেলিকপ্টাৰ উৰাব পৰা যাব নে নেযাব, সেইটো টেষ্ট কৰা হ'ব। চ' আজি ভিডিঅ'টো আছিল ইমানে। আশা কৰোঁ ভিডিঅ'টো চাই আপুনি বহুতেই ভাল পালে আৰু যদি সঁচাকৈ ভাল পালে বা এই ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলে তেনে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।